সংকল্পৰ সৈতে ওলাই আহিছিল মুম্বাই এৰি দিল্লীলৈ এটা বিশ্বাসত আহিছিল আফটাবে কি কৰিলে প্ৰেমৰ 35 টুকুৰা কৰিলে আপুনি শুনি আচৰিত হ'ব মাংস থবলৈ 600 লিটাৰৰ এটা ফ্ৰিজো কিনিছিল সেই পাখণ্ডটোৱে যাতে শ্ৰদ্ধাৰ মাংসবোৰ ফ্ৰিজত সতেজ হৈ থাকিব পাৰে আৰু মুঠ 18 দিনলৈ শ্ৰদ্ধাৰ মাংস সেই ফ্ৰিজটোত ৰখা হৈছিল কোট আছে শ্ৰদ্ধাৰ চিহ্ন মুণ্ড যিটো 1 বজাত 1.5 বজাত 2 বজাত সময় নাই কিন্তু এনেকৈ মাছৰাতি কথা মূৰটো সন্মুখত লৈ হুক হুকাই কান্দিছিল আফটাবে বিচাৰি চলাচ কৰিছে এতিয়া আৰক্ষীয়ে শ্ৰদ্ধাই কি বিচাৰিছিল শ্ৰদ্ধাই বিচাৰিছিল মাথো প্ৰেম প্ৰেমৰ বাবে নিজৰ আপোন ঘৰখন ত্যাগ কৰিছে পৰিয়ালৰ অমতত শ্ৰদ্ধা ওলাই আহিছে কাৰ সৈতে আহিছে নিজৰ প্ৰেমৰ সৈতে ইমান নৃশংস ইমান পৈশাচিক কল্পনাও কৰিব পৰা নাই এতিয়া আৰক্ষীয়ে বাৰম্বাৰ কথা পাতিছে চাৰিবাৰ সোধা পোছা কৰাত চাৰিবাৰকৈ বেলেগ বেলেগ উত্তৰ দিছে তাৰ পাছতে আৰক্ষীয়ে লগত লৈ আফতাবক এতিয়া অনাই পনাই ঘূৰিছে ক'ৰবাত কেতিয়াবা যদি জংঘললৈ গৈছে কোনোবা সময়ত ঘৰটোৰ ভিতৰতো টহল দিয়া দেখিবলৈ পোৱা গৈছে সামগ্ৰিকভাৱে কেনেকৈ এক্সিকিউট কৰিছিল এই বিষয়টো শ্ৰদ্ধাক হত্যা কৰা সেই ঘৰটোতেই অন্য যুৱতীৰ সৈতেও সহবাস কৰিছিল সেই পাখণ্ডটোৱে যাতে DNA টেষ্টত কোনো ধৰণৰ ফলাফল ওলাব নোৱাৰে সেয়েহে সেই ফ্ৰিজটোত সেই শ্ৰদ্ধাৰ মাংসৰ টুকুৰাৰ লগতে অন্য মাংসও ৰখা হৈছিল শ্ৰদ্ধাক হত্যা কৰা হ'ব বুলি তেওঁৰ সতীৰ্থ লক্ষ্মণে জানিছিল আৰু লক্ষ্মণে পিতৃক সেই কথা জনাইছিল যে শ্ৰদ্ধাক হত্যা কৰা হ'ব পাৰে আৰু অতিকৈ উদ্বেগজনক খবৰটো হৈছে সেই পিতৃকো এতিয়া আৰক্ষীয়ে বিচাৰি পোৱা নাই ক'ত গৈছে তেওঁলোকৰ পৰিয়াল শ্ৰদ্ধাৰ পৰিয়াল আত্মগোপন কৰি আছে নে অন্য কিবা কাৰণ তাকো লৈও এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু সবাতোকৈ ডাঙৰ কথাটো হ'ল যে ক'লা পলিথিনত মাংসৰ টুকুৰাবোৰ ভৰাইছিল আৰু সেই মাংসৰ টুকুৰাবোৰ ক'লা পলিথিনতেই মুকলিত উত্তত পেলাইছিল যাতে কুকুৰ কাউৰীয়ে খাব পাৰে সেই মাংসৰ টুকুৰাবোৰ পাগল নেকি যদি পাগল হিচাপে নিজকে সজাব পাৰে তেতিয়াহ'লে কিবা হয়তো আইনত সুৰক্ষা পাব পাৰে নেকি এই আফটাবে তাকো লৈ প্ৰশ্ন উঠিছে কপোৱা হত্যাকাণ্ডৰ বহুত নতুন নতুন তথ্য ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে প্ৰায় নতুন নতুন কথা ক'বলৈ আৰম্ভ কৰিছে আফটাবে আৰু কি কি নতুন কথা কৈছে আফটাবে সবিস্তাৰে আগবঢ়াইছে শ্ৰদ্ধা ৱাকাৰৰ চিহ্ন মুণ্ডৰ সন্ধানত দিল্লী আৰক্ষী মঙলবাৰে দক্ষিণ দিল্লীৰ অৰণ্যত অভিযান চলাই 13 ডালকৈ হাড়ৰ টুকুৰা উদ্ধাৰ কৰি ফৰেনচিক পৰীক্ষা কৰা হয় যদিও এতিয়াও বিচাৰি উলিয়াব পৰা নাই শ্ৰদ্ধাৰ চিহ্ন মুণ্ডৰ অৱশেষ চিহ্ন মুণ্ডৰ অৱশিষ্ট উদ্ধাৰে চিনাক্ত কৰাত অধিক সহায়ক হ'ব আৰু সেয়ে আৰক্ষীয়ে অব্যাহত ৰাখিছে চিহ্ন মুণ্ডৰ উদ্ধাৰ অভিযান লগতে আৰক্ষীয়ে প্ৰকাশ কৰিলে এক চাঞ্চল্যকৰ তথ্য আফটাবে প্ৰতিদিনে এবাৰকৈ হ'লেও উলিয়াই চাইছিল শ্ৰদ্ধাৰ কটা মূৰটো সুঁৱৰিছিল শ্ৰদ্ধাৰে কটোৱা ভাল দিনৰ স্মৃতি মৃতদেহৰ সকলো টুকুৰা পেলোৱাৰ পিছতহে পেলাইছিল চিহ্ন মুণ্ডটো ফ্ৰিজত শ্ৰদ্ধাৰ মৃতদেহৰ টুকুৰা ৰখাৰ সময়তো আফটাবে ফ্লেটলৈ আনিছিল বহুকেইগৰাকী যুৱতীক শাৰীৰিক সম্পৰ্ক কৰিছিল আৰু সেই সময়ত আফটাবে ফ্ৰিজৰ পৰা শৰীৰৰ টুকুৰাবোৰ আলমাৰিলৈ স্থানান্তৰিত কৰিছিল যাতে কোনোবাই ফ্ৰিজটো খুলিলে আফটাবক সন্দেহ নকৰে শ্ৰদ্ধাক হত্যা কৰি প্ৰথমে মৃতদেহটো বাথৰুমত থৈছিল আফটাবে তাৰপিছত প্ৰয়োজনীয় সা সামগ্ৰী গোটাই আফটাবে 35 টুকুৰা কৰিছিল প্ৰেয়সীৰ মৃতদেহ দক্ষিণ দিল্লীৰ মেহৰলি অঞ্চলত মাজনিশা যুৱক যুৱতীৰ বিচৰণ তেনেই সাধাৰণ সেইবাবে আফটাবে বিচাৰি লৈছিল মেহৰলি অৰণ্য যাতে কোনেও নিশাৰ বিচৰণক লৈ সন্দেহ নকৰে শ্ৰদ্ধা হত্যাৰ পূৰ্বে উমান পাইছিল শ্ৰদ্ধাৰ এগৰাকী বন্ধু লক্ষ্মণ নাদৰে শ্ৰদ্ধাই বন্ধু নাদৰক নিশা হোৱাটছএপ যোগে ঘৰৰ পৰা উদ্ধাৰৰ বাবে অনুৰোধ জনাইছিল
উদ্ধার নকরিলে সেই রাতিয়ে শ্রদ্ধাক আফতাবে হত্যা করব পারে বলে কৈছিল হোয়াটসঅ্যাপ। শ্রদ্ধার এইগুলি বন্ধুয়ে শ্রদ্ধার পিতৃক সতর্ক করে দিছিল, যার বাবে পিতৃর গোচরের ভিত্তিত পোহরলৈ আহিল সমগ্র ঘটনা। ঘটনার তদন্ত প্রক্রিয়াটো সহযোগ করে আহিছে লক্ষ্মণে। পিতৃয়ে তরা গোচরের ভিত্তিতে বুধবারে পুনের দিল্লির বিভিন্ন স্থানত অভিযুক্ত আফতাবক লৈ চলিল অভিযান। হত্যাকাণ্ড সংঘটিত করার পাছতে আফতাবে চিকিৎসকর কাক চাপিছে, দেহত এটা ঘাড় টুকুরার বাবে চিকিৎসা করাবলৈ চিকিৎসকর পরামর্শ লৈছিল। মৃত শ্রদ্ধাক হত্যা করার পাছত চিকিৎসকর ওচৰলৈ যোৱা আফতাব সেই সময়ত আছিল খুবই অসহিষ্ণু আর অস্থির। ঘটনার পিছতেই মেহরলির ফ্ল্যাট ত্যাগ করে এটা নতুন ফ্ল্যাটলৈ স্থানান্তরিত হয়েছিল আফতাব। নতুন ফ্ল্যাটলৈ আহিছিল আফতাবর এগারী নতুন প্রেমিকা। নতুন প্রেমিকাগুলি অবশ্যই আফতাবে জানিবলৈ দিয়া নাছিল শ্রদ্ধার কোনো কথা। হত্যাকাণ্ডর নতুন নতুন তথ্য উদ্ধারের বাবে হত্যাকারী আফতাবর করা হব সাইকো এনালাইসিস টেস্ট। হত্যার সময় অন্য কেতবোর কারকেও প্রভাব পেলাইছিল নাকি সেই সম্বন্ধেও আরম্ভ হব পরীক্ষা। ইটোর পিছত সিটো নতুন তথ্য পোহরলৈ অহার সময়তে দিল্লী আরক্ষী প্রকাশ করেছে সিবিআইর হাতত অর্পণ হব পারে শ্রদ্ধা ওয়াকার হত্যাকাণ্ডর তদন্ত। শীঘ্রে তদন্ত সম্পূর্ণ করিবর বাবে সিবিআইক দিয়া হব পারে তদন্ত। নিউজ ডেস্ক, News18 অসম নর্থ ইস্ট। কল্পনাও করব জানে প্রেমিকাক হত্যা করে 35 টুকুরা, দক্ষিণ দিল্লির এই ঘটনা এটা সমগ্র দেশ কপাইছে। কিন্তু প্রকৃততে কেনে ধরনের সংঘটিত হয়েছিল এই ঘটনাটো চাওক এই রিপোর্ট। দিল্লির মেহরলির হত্যাকাণ্ডক লৈ দিল্লী আরক্ষীর জিম্মাত টোপনি মারিছে দেশ চুকারি যাওয়া হিরণকারী হত্যাকাণ্ডর খলনায়ক আফতাব আমিন পুনাওয়ালা। অতি হৃদল মস্তিষ্করে প্রেমিকার মৃতদেহ নিশ্চিন্ন করার চেষ্টা করা আফতাবর কৌশল পিছে সফল নহল। মেহরলির অরণ্যত আরক্ষী অভিযান চলায় উদ্ধার করলে দ ঢালকৈ হাড়ের টুকুরা। আর এই অবশিষ্ট শ্রদ্ধা ওয়াকাররে বলে নিশ্চিত করবলে ফরেন্সিকর দলে করেছে DNA পরীক্ষা। একে সময়তেই হত্যাকারী আফতাবক লৈ দিল্লী আরক্ষী মেহরলির অরণ্যত নাট্যরূপ দিলে শ্রদ্ধা ওয়াকারর মৃতদেহর টুকুরা অরণ্যত পেলা ঘটনার। আরক্ষী প্রকাশ করেছে প্রতিদিনে নিশা 2 বজাত কলা পলিথিনে মেরুয়া একোটাক মৃতদেহর টুকুরা আফতাবে অরণ্যত পেলায় অহার কথা। ইমানতে শেষ হওয়া নাই আফতাবর বিভৎসকান্তর বিবরণ। প্রেমিকার মৃতদেহ এটা 600 লিটারের ফ্রিজত ভরাই একটা ফ্লেটর কোঠাতে কেবাগী যুবতীরে নৈশ যাপন করেছিল আফতাবে। আনর দৃষ্টিত সাধারণ জীবন যাপন করে আইছিল হত্যাকারী আফতাবে। নিউজ ডেস্ক, News18 অসম নর্থ ইস্ট। কিমান নৃশংস হব পারে ভাবক। কটা মূরটো সদায় রাতে উলিয়াই লৈছিল আর উচুপি উচুপি কান্দিছিল। আনকি কটা মূরটোক কোত রাখিছিল সেয়া এই কথাত সুধুতে 3-4টাকৈ উত্তর দিছিল।
18 মে সমুখত প্রেমিকা শ্রদ্ধা ওয়াকারর মৃতদেহ লৈ আপতাপ ব্যস্ত হৈ পৰিছিল মৃতদেহ লুকুৱা কৌশল উদ্ভাৱন অবশেষত হলিউডৰ ওয়েব ক্রাইম সিরিজ ডেক্সটারৰ অনুকৰণ কৰাৰ সিদ্ধান্ত লয় আপতাপে ওয়েব সিরিজৰ নায়কৰ দৰেই মৃতদেহ টুকুৰা কৰিবৰ বাবে আপতাপে ক্ৰয় কৰে এখন কৰণ মৃতদেহৰ টুকুৰা ৰাখিবলৈ ক্ৰয় কৰে 600 লিটাৰৰ এটা ৰিফ্ৰিজাৰেটৰ মৃতদেহ নেগিলিবলৈ ক্ৰয় কৰি ব্যৱহাৰ কৰে ৰাসায়নিক পদাৰ্থ 28 বছৰীয়া আপতাপ আছিল এজন সুদক্ষ চেফ সেই দক্ষতাৰে ডেক্সটাৰৰ অনুকৰণেৰে আপতাপে কৰতৰে টুকুৰা টুকুৰকৈ কাটিছিল প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰৰ মৃতদেহ মৃতদেহ কাটিবৰ বাবে হিউমেন এনাটমি অধ্যয়ন কৰিছিল আপতাপে আৰু প্ৰেমিকাৰ মৃতদেহ 35 টুকুৰা কৰাৰ অন্তত কলা পলিথিনেৰে মেৰিয়াই খাপে খাপে ভৰাই থৈছিল ফ্ৰিজত কল্ড ড্ৰিংকছ বটলৰ কাষতে ৰাখিছিল প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰৰ চিহ্নমুণ্ড শীতল মস্তিষ্কৰে ইটোৰ পিছত সিটো পৰিকল্পনাৰে আগবাঢ়ি যোৱা আফতাবে গুগলত চাৰ্চ কৰিছিল হাউ টু ক্লিন ব্লাড আৰু সেই প্ৰক্ৰিয়াৰে পৰিষ্কাৰ কৰি তুলিছিল মেহৰলীৰ ভাড়াঘৰৰ মজিয়াত লগা প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰৰ তেজৰ দাহ ফ্লেটৰ গোন্ধ আঁতৰাবলৈ আফতাবে কোঠাত সঘনাই ব্যৱহাৰ কৰিছিল ধূপ ৰুম ফ্ৰেছনাৰ প্ৰতি নিশা প্ৰেমিকা শ্ৰদ্ধা ৱাকাৰৰ মৃতদেহৰ টুকুৰা মেহৰলীৰ অৰণ্যত পেলোৱাৰ লগতে শ্ৰদ্ধা জীয়াই থকা বুলি খবৰ ৰখাসকলক কটিয়ত নিয়াবলৈ আফতাবে অৱলম্বন কৰিছিল বহু কৌশল নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে আফতাবে শ্ৰদ্ধাৰ তুলি ৰখা পুৰণি ফটো শ্ৰদ্ধাৰ ইনষ্টাগ্ৰামত আপলোড কৰি আহিছিল মেহৰলীত লিভ ইন ৰিলেশ্যনশ্বিপত থকা আফতাবৰ হাততে আছিল শ্ৰদ্ধাৰ ইনষ্টাগ্ৰাম পাছৱৰ্ড কেৱল সেয়াই নহয় আফতাবে শ্ৰদ্ধাৰ ক্ৰেডিট কাৰ্ডৰ বিলসমূহো পৰিশোধ কৰি আহিছিল যাতে বেংকে শ্ৰদ্ধাৰ মুম্বাইৰ ঘৰলৈ কোনো কাৰণতে ফোন নকৰে এনেদৰে বিভিন্ন কৌশলেৰে আফতাবে লুকুৱাই ৰাখিব বিচাৰিছিল শ্ৰদ্ধাৰ মৃত্যুৰ সকলো ক্লু নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ এপটোৰ যোগেদিয়ে প্ৰেম হৈছিল আফতাপ আৰু শ্ৰদ্ধাৰ কিন্তু এই এপটোৱে কাল হ'ল শ্ৰদ্ধাৰ বাবেও কিয় এটা ডেটিঙে এই এপটোৰ যোগেদিয়ে তিনি বছৰ পূৰ্বে মুম্বাইৰ শ্ৰদ্ধা ৱাকাৰৰে চিনাকি হৈছিল একেখন চহৰৰে যুৱক আফতাপ পুনাৱালাৰ সৈতে পৰৱৰ্তী সময়ত একেটা কল চেণ্টাৰত দুয়ো কাম কৰিবলৈ শ্ৰদ্ধাৰ পৰিয়ালে আফতাপৰে সম্বন্ধ স্বীকাৰ কৰি নোলোৱাত দুই মুম্বাই এৰি গুচি যায় দিল্লীলৈ দিল্লীৰ মেহৰলীত ফ্লেট ভাড়ালৈ কল চেণ্টাৰত কাম কৰে শ্ৰদ্ধা আৰু আফতাপ আফতাবে কিন্তু তেতিয়াও এৰা নাছিল ডেটিং এপটোৰ মোহ ডেটিং এপটোৰ যোগেদি বহু যুৱতীৰে গোপন সম্পৰ্ক ৰক্ষা কৰি আহিছিল আফতাবে পিতৃ মাতৃৰে সম্পৰ্ক ছেট কৰি আফতাবৰ সৈতে সংসাৰ কৰিবলৈ অহা শ্ৰদ্ধাই জোৰ দি আহিছিল বিয়াৰ বাবে 18 মেত শ্ৰদ্ধা আফতাবৰ কাজিয়াৰ সূত্ৰপাত হোৱাৰ আঁৰতো আছিল ডেটিং এপটোৱে ডেটিং এপটোৰ যোগেদি চিনাকি এগৰাকী যুৱতীৰে কথা পাতি থকাৰ বাবে হৈছিল কাজিয়াৰ সূত্ৰপাত যাৰ পৰিণতিত হৈছিল শ্ৰদ্ধা হত্যাকাণ্ড আফতাবে প্ৰেয়সীৰ মৃতদেহ ফ্ৰিজত থাকোঁতেও
এই ডেটিং এপটোৰ যোগেৰে চিনাকি হোৱা আন যুৱতীৰে একেটা ফ্লেটতে শাৰীৰিক সম্পৰ্ক কৰিছিল। এই সময়ছোৱাতে এগৰাকী চাইকলজিষ্টৰো সম্পৰ্ক গঢ়িছিল আফতাবে। হত্যাৰ কিছুদিন আগতে দুয়ো শিমলা মানালীও ফুৰি আহিছিল। আফতাবে ব্যৱহাৰ কৰা ডেটিং এপটোলৈ দিল্লী আৰক্ষীয়ে এতিয়া পত্ৰ প্ৰেৰণ কৰিছে। চলিত ছমাহত ডেটিং এপটোত আফতাবে কি কি কথা পাতিছিল তাক লৈ তদন্ত চলাব পাৰে আৰক্ষীয়ে। তদন্ত কৰিব হত্যাকাণ্ডৰে জড়িত আছে নেকি সেই সময়ত আফতাবৰে সম্পৰ্ক থকা আন যুৱতীৰো। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দিল্লী মাৰ্ডাৰ কেছৰ এ টু জেড আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু সামগ্ৰিকভাৱে এতিয়াও যিহেতু চলি আছে এই মাৰ্ডাৰ কেছৰ তদন্ত আপোনালোকক ফঁহিয়াই আমি জনাই থাকিম পৰৱৰ্তী সময়তো। এতিয়ালৈ এই বিষয়টোৰ পৰা বিদায় লৈছোঁ।